तो हेलो फ्रेंड्स, वेलकम बैक टू दि चेनेल। और फ्रेंड्स, आज आम विषय तो हम चाह बगानत लगा ब्लाइट बेमार ऊपर। तो बोलक देरी नक स्टार्ट करूँ। सो फ्रेंड्स, आज आम विषय तो चाह बगानत लगा बेमार ऊपर जैक ब्लास्टर ब्लाइट बुली जाना जाए। तो फ्रेंड्स, इतना कथा तो ब्लास्टर ब्लाइटनो कि ब्लास्टर ब्लाइट হৈছে এটা ফাঙ্গাল ডিজিজ যাক ফলিয়ার টি ডিজিজ বুলিও কোৱা যায়। ফলিয়ার ডিজিজ হৈছে যেনে ধৰক সাহৰ পাতৰ লগত জড়িত। ইয়াত কোনো ডালত বা বেলেগ জায়গাত বেমাৰটো নধৰে, অকল পাতত লাগে, তাকে ফলিয়ার বুলে। আৰু এই বেমাৰটো সায়েন্স ভাষাত অব্লিকেট প্যারাসিটিক ফাঙ্গাস বুলিও কোৱা যায়। তাৰ পিছত আহিছো ইয়াৰ সিম্পটমছৰ ওপৰত, মানে ইয়াৰ লক্ষণসমূহ, এইটো বেমাৰ লাগিলে কেনেকুৱা হ'ব। যদি আপোনালোকৰ এনেকুৱা হৈছে তেন্তে লক্ষণসমূহ এনে হ'ব যেনে পাতসমূহ এনেকৈ শুকাই যোৱা কিছুমান দেখিব পাব, আপোনালোকে শুকাই গৈছে। তাৰপৰা ধৰক আপোনালোকৰ পাত এবাৰহে ছিঙিলে, তাৰ পিছৰবাৰৰ পৰা পাতটো কম পৰিমাণে ওলাইছে, এনেকুৱাসমূহ লক্ষণ প্ৰায় দেখিব পোৱা যায়। আৰু তেনে সময়ত আপোনালোকে ভালকৈ চাব যে ব্লাইট বেমাৰটো যদি আছেই, মানে পাতসমূহ শুকাই বা কোচ খাই গৈ আছে নেকি। আৰু যদি বেমাৰটো লাগি আছে আৰু আপোনালোকে যদি ভাবে ইউৰিয়া ব্যৱহাৰ কৰি দিম আৰু পাত আহিব, তেন্তে সেইটো আপোনালোকৰ ভুল হ'ব। কাৰণ ব্লাইট বেমাৰটো লাগি থাকিলে প্ৰথম আমি ব্লাইট বেমাৰটো আঁতৰাই ল'ব লাগিব। যদি ব্লাইট বেমাৰটো থাকে, তাৰ ওপৰত যদি ইউৰিয়া ব্যৱহাৰ কৰি দিয়া যায়, তেন্তে আপোনালোকৰ পাতবোৰ ইউৰিয়াৰ লগত মিহলি হৈ ইনফেকশ্যন বাঢ়ি যাব আৰু তাৰ পৰা ব্লাইট আৰু বাঢ়ি যোৱা চান্স থাকে। আৰু তাৰ বাবে এনে ব্লাইট বেমাৰৰ পৰা বাচিবলৈ আমি ইউজ কৰিব লাগিব কপাৰ। আৰু কপাৰৰ ঢেৰ কোম্পানী থাকে, খালি তাত অক্সিক্লৰাইড 50% WP লিখা আছে নাই সেইটো চাই ল'ব আপোনালোকে। এইটো ব্যৱহাৰ কৰা প্ৰচেছটো হৈছে, আপোনালোকে 100 লিটাৰ পানীৰ বাবে আপোনালোকে 250 গ্ৰাম কপাৰ ল'ব আৰু 15 দিনৰ ভিতৰত দুবাৰ ইউজ কৰিব। তাৰপিছত দেখিব আপোনালোকৰ বাগানৰ ব্লাইট বেমাৰ নাই। আৰু যদি আপোনালোকৰ বাগানৰ মাজে মাজে বন গজি আছে, তেতিয়া আপোনালোকে মাৰোঁ বুলি যদি ভাবে, তেন্তে আপোনালোকে 240 ইউজ কৰি মাৰিব পাৰে। তাৰপিছত আপোনালোকৰ ব্লাইট বেমাৰটো যেতিয়া নাইকিয়া হ'ব, তেতিয়া আপোনালোকে ভিটামিন বা ইউৰিয়া মাৰিব পাৰে। আৰু নহ'লে এটা ভাল মেডিচিন আছে আপোনালোকে ইউজ কৰিব পাৰে, যাক ক্ৰপ বুষ্টাৰ বুলি কোৱা যায়। খুব ভাল প্ৰডাকশ্যন দিয়ে, আপোনালোকে ইউজ কৰি চাব পাৰে। তাৰপিছত ধৰক, যদি আপোনালোকৰ পাতবিলাক সহজে ওখ আৰু ডাঙৰ নাই হোৱা, তেতিয়া আপোনালোকে ভিটামিন দৰৱ মৰাতকৈ NPK বুলি এটা দৰৱ আছে য'ত নাইট্ৰজেন, ফচফৰাছ, পটাছিয়াম থাকে, সেইটো ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াৰ ড'জটো হৈছে 1 kg NPK আপোনালোকে 200 লিটাৰ পানীৰ কাৰণে ব্যৱহাৰ কৰিব। NPK আৰু ঢেৰ কোম্পানী থাকে, আপোনালোকে যিকোনো কোম্পানী ল'লেই হ'ব। তেন্তে বন্ধুসকল, আজি ব্লাইট বেমাৰৰ ওপৰত আৰু কি দৰৱ মাৰিব লাগে আপোনালোকক গোটেই কথাখিনি জনালোঁ। আৰু আপোনালোকৰ যদি কিবা সুধিব থাকে কমেণ্ট কৰিব পাৰে, আমি নিশ্চয় ৰিপ্লাই দিয়া হ'ব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যদি মোৰ চেনেলত নতুন, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ মই সঘনাই এনেকুৱা কৃষিৰ ওপৰত জড়িত ভিডিঅ' বনাই থাকোঁ। তো ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। আকৌ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ।